এয়া বিশাল অট্টালিকা আৰু এই বিশাল অফিচৰ মাজত লুকাই আছে কি আছিলে নাম কাদেৰ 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 হেন্দৰ ঘৰত থাকে কটলৰ কথা কল লগে লগে যাব লাগিব লগে লগে আমি এটা কল বুইছ ও ভাই ডাইলগ মহা মনত আছে না 50,000 মুৰ মুখৰ ফালে চাই 40 ইজেনো মোৰ মাহিৰ গুটা পাইলে গুৱাহাটীৰে গুৱাহাটী আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 6:30 আৰু নিশা 10:00